হ্যালো এভ্রি গুড ইভিনিং ওয়েলকাম টু লিগেল ক্লাস্টার এন্ড অলসো ওয়েলকাম টু দা ডেইলি টেন এম সি কিউস এট সেভেন পি এম গি সাতটা বজাত মই মানে আপোনালোকৰ বাবে দশটাক এম সি লৈ লু আজি য্যাটারডে হয় গতিকে আজি আমাৰ আছে উইকলি ক্যারেট এফেয়ার্স আজি আমি অলপম কারেট এফেয়ার্স দুই এটা কুয়েশন আমি জি প্ৰথম রান ট্ৰাই করুন নীতিশ কুমার ওয়ান গ'ল্ড মেডেল ইন উইচ ইভেণ্ট এট দ্য টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পেৰিছ পেৰা অলিম্পিক্ছ ছ' পেৰিছ পেৰা অলিম্পিকছ যিটো টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত হৈছিলে তাতে নীতিশ কুমাৰ মিষ্টাৰ নীতিশ কুমাৰে গ'ল্ড মেডেল জিকিছিলে এতিয়া কথাটো হ'ল যে কোনটো ইভেণ্ট বা কোনটো স্পৰ্টৰ বাবে তেওঁ জিকিছিলে ছ' নীতিশ কুমাৰ ইজ ৰিলেটেড টু বেডমিণ্টন গতিকে আনচাৰটো হ'ব বেডমিণ্টন নীতিশ কুমাৰ ইজ ৰিলেটেড টু বেডমিণ্টন নাম্বাৰ টু ৰিচেণ্টলি ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এব্দুল মাজিদ টেবোন হেজ বিন ইলেক্টেড এজ দ্য প্ৰেছিডেণ্ট অৱ হুইচ কাণ্ট্ৰি কোনখন কাণ্ট্ৰিৰ এওঁ নতুনকৈ প্ৰেছিডেণ্ট হৈছে সেইটো হৈছে এলজেৰিয়া আনচাৰ ইজ এলজেৰিয়া নেক্সট কুৱেশ্যন পেৰেগেৰ ৰিভাৰ চ' পেৰেগেৰ ৰিভাৰ বৰ্তমান এটা নিউজতো আছিলে আমাৰ আমি বহুত পেপাৰত আমি দেখা পাইছোঁ চ' ৰিচেণ্টলি চিন ইন দ্য নিউজ ফ্ল' থ্ৰো উইথ থ্ৰী কাণ্ট্ৰিজ তিনিখন কাণ্ট্ৰিৰে এই ৰিভাৰখন ফ্ল' হৈ যায় ইভেন এতিয়া আপোনালোকক মই এটা এক্সপ্লেনেশ্যনো দিম কাৰণ পেৰেগেৰ ৰিভাৰৰ লগত আৰু দুখন ৰিভাৰ মিলি পেলাই আমাৰ ড্ৰেইনেজ ছিষ্টেম বনে যিটো ৱৰ্ল্ড ছেকেণ্ড নাৰ্জিছ ড্ৰেইনেজ ছিষ্টেম হয় গতিকে এক্সপ্লেনেশ্যনটো অকণমান আগতে চাই আমি আনচাৰটো কৰিম চ' আমাৰ ইণ্ডিয়া টুডেখনত ৰিচেণ্টলি নিউজত আছিলে পেৰগে ৰিভাৰ হিটছ ৰেকৰ্ড ল' ইম্পেৰিলিং ইকনমি হয়নে আৰু অকণমান এক্সপ্লেনেশ্যন বুলি ক'লে মই আপোনালোকক অকণমান লিখি দিছোঁ যে ইট ইজ ফেচিং ইটছ লয়েষ্ট ৱাটাৰ লেভেল ইন অভাৰ দ্য চেঞ্চুৰী এইটো এটা নিউজত আছিলে আৰু এইখন ফিফ লাৰ্জেষ্ট ৰিভাৰ হয় ক'ৰ ছাউথ আমেৰিকাৰ হয় আৰু ইয়াত এণ্ড দ্য মেইন ট্ৰিবুটৰী অৱ দ্য পাৰানা ৰিভাৰ পাৰানা ৰিভাৰ যিখন হয় এইখন হৈছে পাৰানা ৰিভাৰ এই পাৰানা ৰিভাৰৰে এইখন যিখন ৰিভাৰ এইখনেই হৈছে পেৰগে ৰিভাৰ এইখন হৈছে এখন ট্ৰিবুটাৰী অৱ দ্য পাৰানা ৰিভাৰ ঠিক আছে আৰু এই ৰিভাৰ অৰিজিনেট হৈছে মেটগ্ৰ'চ ব্ৰাজিল এণ্ড ফ্ল থ্ৰ' ব্ৰাজিল পেৰগে এণ্ড আৰ্জেণ্টিনা গতিকে এই যিখন পেৰগে ৰিভাৰ হয় এইখন অৰিজিনেট হৈছে এইটুকুৰা জেগা আৰু এই জেগা টুকুৰাৰ নামটো হৈছে মেট'গ্ৰ' ব্ৰাজিলৰ এইটুকুৰা জেগাৰ পৰা অৰিজিনেল হৈছে আৰু পাৰ হৈছে তিনিখনকৈ কাণ্ট্ৰি এখন হৈছে ব্ৰাজিল নেক্সট হৈছে পেৰেগুৱে আৰু থাৰ্ডখন হৈছে আৰ্জেণ্টিনা গতিকে আপোনালোকৰ প্ৰশ্নটো আছিলে কি যে কোন তিনিখন কাণ্ট্ৰিজৰ থ্ৰ' দি পাৰ হৈছিল গতিকে আনচাৰটো হ'ব বি ব্ৰাজিল পেৰগে আৰু আৰ্জেণ্টিনা হয়নে এতিয়া ইয়াত আৰু এটা কথা মই লিখি দিছোঁ দ্য পেৰেগে ৰিভাৰ এলং উইথ দ্য পাৰানা এণ্ড উৰুগে ৰিভাৰছ ফ্ৰম দ্য ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট ড্ৰেইনেজ ছিষ্টেম ইন দ্য ৱৰ্ল্ড এই দুখন ৰিভাৰটো গৈছে তাৰ লগত আৰু এখন ৰিভাৰে জইন কৰিছে সেইখন হৈছে উৰুগে ৰিভাৰ এই তিনিখন ৰিভাৰে মিলি য'ত ড্ৰেইনেজ ছিষ্টেমটো লৈছেগৈ ধৰক এইখিনি ড্ৰেইনেজ হৈছেগৈ এই ড্ৰেইনেজ চিষ্টেমটো বা উৰুগে ৰিভাৰ ধৰক আহি ইয়াত পৰিছেহি এই ড্ৰেইনেজ যিটো ছিষ্টেম হয় এইটো ৱৰ্ল্ডৰ ছেকেণ্ড লাৰ্জেষ্ট ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট ড্ৰেইনেজ ছিষ্টেম হয় নট ছেকেণ্ড লাৰ্জেষ্ট বাট ছেকেণ্ড মষ্ট ইম্পৰটেণ্ট ড্ৰেইনেজ চিষ্টেম হয় ইমানখিনিলৈকে যাবলৈ দৰকাৰ নাই আপোনালোকক জাষ্ট কুৱেশ্যনটো ইয়াত এইটোৱে সুধিব পাৰে যে পেৰোগে ৰিভাৰ যিহেতু নিউজত আছিলে ল'য়েষ্ট ৱাটাৰ লেভেলৰ বাবে গতিকে কোন তিনিখন কাণ্ট্ৰিটো সুধিব পাৰে আৰু ই কাৰ ট্ৰিবিউটেৰী সেইটো হৈছে পাৰানা ৰিভাৰ এই দুটা কুৱেশ্যনেই এ জি এছত সুধিব পাৰে বাকী ইমানখিনি আপোনালোকক জুডিচিয়েল চাৰ্ভিচৰ কাৰণে সিমান এটা প্ৰয়োজন নহ'ব নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ প্ৰধানমন্ত্ৰী গ্ৰাম ছাৰক যোজনা ছাৰক মিনছ আপোনালোকে জানে ৰোড ৰাস্তা হয়নে পি এম জি এছ ৱাই ৰিচেণ্টলি চিন ইন দ্য নিউজ ইজ ইমপ্লিমেণ্টেড বাই উইচ মিনিষ্ট্ৰি গতিকে ইয়াত এটা শব্দ আছে সেইটো হৈছে গ্ৰাম গ্ৰাম মানে হৈছে গাঁও গতিকে এইটো হ'ব ৰুৰেল ডেভেলপমেণ্ট পইণ্ট নম্বৰ এই তথাপিও নিউজত দ্য হিন্দুত এইটো এটা আৰ্টিকেল আহিছিলে এই আৰ্টিকেলটো আপোনালোকৰ হয়তো ইণ্টাৰভিউৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে গতিকে অকণমান পঢ়ি ৰাখিব লগতে এই কুৱেশ্যনটো আপোনালোকে অকণমান ট্ৰাই কৰা হ'ল নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো ৰিচেণ্টলি বৱাইন এনিমেল মিথুন হেজ বিন স্পটেড ইন উইচ নৰ্থ ইষ্টাৰ্ণ ষ্টেট ফৰ দ্য ফাৰ্ষ্ট টাইম মিথুন নামৰ এটা এনিমেল হয় যিটো এনিমেল ৰিচেণ্টলি স্পট হৈছে নৰ্থ ইষ্টৰ যিকোনো এখন ষ্টেটত ইয়াত সুধিছে যে কোনখন ষ্টেটত ছ' এইটো আপোনালোকে নাজানিলে কেনেকৈ হ'ব অগষ্টৰ মাহত আমি দ্য আছাম ট্ৰিবিউন হওঁক দ্য হিন্দু হওঁক দ্য হিন্দুস্তান টাইমছ হওক চবতেই এই আৰ্টিকলটো ওলাইছিলে গতিকে আছাম ট্ৰিবিউনৰ যিটো অগষ্ট মাহৰ আৰ্টিকেল হয় মই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিলোঁ আৰু সেইটো হৈছে যে অসমতেই ওলাইছিলে গতিকে আনচাৰটো হ'ব আছাম মাও নাগা ট্ৰাইব মাও নাগা ট্ৰাইব ৰিচেণ্টলি চিন ইন দ্য নিউজ ইজ প্ৰাইমেৰী ইনহেবিটেণ্ট ইন উইচ অফ দ্য ষ্টেট অৱ ইণ্ডিয়া ইণ্ডিয়াৰ কোনখন ষ্টেটত মাও নাগা ট্ৰাইব পোৱা যায় ইয়াত অপশ্যন আছে মণিপুৰ মিজোৰাম নাগালেণ্ড আকৌ মণিপুৰ মণিপুৰ দুবাৰকৈ দিয়া হৈছে চ' আনচাৰটো হ'ব মণিপুৰ এইটো মাও নাগা পালো বুলিয়েই আপোনালোকে নাগালেণ্ড কেতিয়াও কাৰেক্ট চিম্বলত নিদিব কাৰণ এইটো যে দিছে ৰিচেণ্টলি চিন ইন নিউজ নিউজত আছিলে মণিপুৰ আৰু নাগালেণ্ডৰ যিটো বৰ্ডাৰ সেই বৰ্ডাৰটোৰ কথা লৈ পেলাই নিউজত বহুত আৰ্টিকলছ ওলাইছিলে তেতিয়াই এই মাও নাগাৰ কথাখিনি তাতে মেনচন হৈছিলে গতিকে মাও নাগা হৈছে মণিপুৰৰ নাগা দেখি পেলাই নাগালেণ্ড কেতিয়াও ক্লিক নকৰিব উইথ চিটি উইল হজ দ্য টুৱেণ্টি ফিফট এডিশ্যন অৱ দ্য ইণ্টাৰনেশ্যনেল ইণ্ডিয়ান ফিল্ম একাডেমী আই আই এফ এ এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি ফাইভ কোনখন চিটিয়ে ইণ্টাৰনেশ্যনেল ইণ্ডিয়ান ফিল্ম একাডেমী টু থাউজেণ্ড টুৱেণ্টি ফিফট এডিশ্যনটো হোষ্ট কৰিব সেইখন হৈছে জয়পুৰ নেক্সট কুৱেশ্যনটো হু ইজ ছেট টু বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান এষ্ট্ৰনট টু ট্ৰেভেল টু দ্য ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেশ্যন ইন টু থাউজেণ্ড টুৱেণ্টি ফাইভ দুহেজাৰ পঁচিছ অহা বছৰ অহা বছৰত এনেকুৱা কোনজন ইণ্ডিয়ান এষ্ট্ৰনট আছে যিজনে ট্ৰেভেল কৰিব ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত ছ' আমি জানো যে আমাৰ স্পেচ যিটো হয় আমাৰ পৃথিৱীৰ পৰা বাহিৰ হয় যিখন স্পেচ আমাৰ আছে তাতে আমাৰ স্পেচ ষ্টেচন আছে হয়নে ছ' ইণ্ডিয়াৰ চৰি ইণ্ডিয়া এতিয়ালৈকে নাই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন আছে আমাৰ বহুত কেইখন কাণ্ট্ৰিত আই থিংক তিনিখন নে দুখন কাণ্ট্ৰীৰ আছে গতিকে ইয়াত সুধিছে যে ইণ্ডিয়ান কোনজন এট্ৰ'নট ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ যাব টু থাউজেণ্ড টুৱেণ্টি ফাইভত পৃথিৱীৰ পৰা বাহিৰলৈ গৈ তাত থাকিবগৈ চ' এইটো হৈছে যে মিষ্টাৰ শুক্লা গতিকে এইটো এটা নিউজত আছিলে আৰ্টিকেল এটা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো দ্য হিন্দুস্তান টাইমছৰ দ্য হিন্দুস্তান টাইমছত এইটো আৰ্টিকেল আহিছিলে গ্ৰুপ কেপটেইন শুভাংশু শুক্লা হেজ বিন চিলেক্টেড এজ ডা প্ৰাইম পাইলট ৱাইল গ্ৰুপ কেপটেইন প্ৰশান্ত বালাকৃষ্ণ নায়াৰ উইল ছাৰ্ভ এজ দ্য বেক আপ পাইলট চ দুজন যাব আমাৰ তাৰে যিজন মেইন পাইলট সেইজনে হৈছে শুভাংশু শুক্লা আৰু এইটো ইছৰ পৰা এইটো এটা নিউজ আহিছিলে হিন্দুস্তান টাইমছত ওলাইছিলে গতিকে এইটো আনচাৰ হ'ব শুভাংশু শুক্লা নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো হু এনাউন্স দ্য ডিচকভাৰী অৱ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইন নাইণ্টিন টুৱেণ্টি ফ'ৰ লিগেল ক্লাষ্টাৰৰ যিসকলে অ' জি পি অনলাইন গাইডেন্স প্ৰগ্ৰেমত আছে সেইসকলে এই আনচাৰটো পাৰিব কাৰণ মই যেতিয়া অ' জি পিৰ ক্লাছ কৰি আছিলোঁ তেতিয়া আপোনালোকক ইণ্ডাছ ভেলী চিভিলাইজেচন দেন আৰু বহুত কেইটা চিভিলাইজেচনৰ ওপৰত মই আপোনালোকক কৈছিলোঁ বা পঢ়াইছিলোঁ বা এনচিয়েণ্ট ইণ্ডিয়া মই আপোনালোকক অকণমান আভাস দিছিলোঁ গতিকে মহেন্দ্ৰ দাৰো দিছিলোঁ হয়নে নহয় গতিকে এইটো আনচাৰ আপোনালোকে নিশ্চয় পাৰিব তথাপিও মই আনচাৰটো কৈ দিম কাৰণ ইয়াত বহুত নন অ' জি পি ষ্টুডেণ্টছো আছে গতিকে আনচাৰটো হৈছে জন মাৰ্চেল ইভেন এওঁলোকৰো যিখিনি চিভিলাইজেচনৰ লগত ধৰক এড হৈ আছে বা যিখিনি ৰিলেটেড হৈ আছে সেইখিনিও কিন্তু আপোনালোকে অকণমান চাব লাগিব নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো হু বিকেম দ্য নিউ প্ৰাইম মিনিষ্টাৰ অফ থাইলেণ্ড আমি এইটো নিউজ নিউজত পাইছো ৰিচেণ্টলি থাইলেণ্ডৰ ধৰক প্ৰাইম মিনিষ্টাৰ চেঞ্জ হৈছে গতিকে নিউজটো আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ সেইটো হৈছে এইটো দ্য হিন্দুৰ আৰ্টিকেল হয় থাইলেণ্ডৰ নতুন প্ৰাইম মিনিষ্টাৰ চীনা ৱাট্টা হয়নে ছ' ছীনাট্ৰা এইগৰাকী তেওঁ মই ফেচটো ইয়াত দিছোঁ যাতে মানে আৰ্টিকেলটো শ্বেয়াৰ কৰি দিছোঁ যাতে আপোনালোকৰ মনত থাকে গতিকে ইয়াৰ আনচাৰটো হ'ব পেটংগান পে চৰি পেটান চীনাবাট্টা পেট টান চীনাবাটা ছ' এইটো হ'ব ইয়াৰ আনচাৰ আজিৰ এইখিনিয়ে আপোনালোকৰ লগত প্ৰেক্টিচ কৰিবলৈ মই এৰি দিলোঁ আপোনালোকে নিজেও এবাৰ দুবাৰকৈ চাই পেলাই এবাৰ চাব চাই পঢ়িব নেক্সট টাইম নিজেই ভিডিঅ'টো প'ষ্ট কৰি কৰি প্ৰেক্টিচ কৰিব কাইলৈ আকৌ নতুন ভিডিঅ'ৰ সৈতে লগ পাম ধন্যবাদ